नमस्कार ए मुहूर्त भारत लगते राज्य भिन्न प्रांतर केबाटाओ बिग ब्रेकिंग न्यूज राज्यवासीर बाबे प्रतिटो न्यूजे अहोमर प्रतिजन व्यक्तिये जनातो अत्यंत प्रयोजन गतिके हेक मुहूर्तके साइ देखिबो आरु एनेकुआ न्यूजसमू नितो पाबर बाबे ए चेनेलटो सबस्क्राइब करि ভিডিওটিত এটা লাইক কৰিবলৈ নাপাহৰিব আৰু এই মুহূৰ্তত আজি হন্দিয়াৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ কেতিয়া ৰাজ্যত ঘোষণা কৰিব নতুন এছপি এই বিষয়ত আজি বঙাইগাঁৱত কলে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ যদিহে ৰাজ্যখনত কোভিডৰ তৃতীয়টো ঢৌৰ সংক্ৰমণ ঘটে তেন্তে তাৰ মুখামুখি হ'বলৈ ৰাজ্য চৰকাৰ সাজু আছে আজি বঙাইগাঁৱত ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই এইদৰে মন্তব্য কৰে আৰু লগতে তেওঁ কয় যে কোভিডৰ তৃতীয়টো ঢৌৰ মুখামুখি হ'ব পৰাকৈ ইতিমধ্যে ৰাজ্যৰ মেডিকেল কলেজকেইখন আৰু জিলাৰ অসামৰিক চিকিৎসালয়সমূহ সাজু কৰি ৰখা হৈছে প্ৰতিখন মেডিকেল কলেজ আৰু জিলাৰ অসামৰিক চিকিৎসালয়ত প্ৰয়োজন হ'ব পৰা অক্সিজেন মজুত ৰখাৰ ব্যৱস্থা ইতিমধ্যে কৰা হৈছে আৰু ইপিনে সমান্তৰালভাৱে টেকনিচিয়ানসকলকো প্ৰশিক্ষণ প্ৰদান কৰাৰ লগতে চিকিৎসক আৰু নাৰ্ছসকলকো সাজু কৰি ৰখা হৈছে বুলি আজি উল্লেখ কৰিছে আৰু ইফালে বাতৰিটো মন কৰিব যে নতুনকৈ কোভিড এছঅপি কেতিয়া ঘোষণা কৰিব বুলি সোধা প্ৰশ্নৰ উত্তৰত মন্ত্ৰী মহন্তই কয় যে অহা এক অক্টোবৰৰ পূৰ্বে ঘোষণা কৰা হ'ব আনহাতে প্ৰাথমিক পৰ্যায়ৰ বিদ্যালয়সমূহ এক অক্টোবৰৰ পৰা নখোলে বুলি মন্তব্য কৰি পৰ্যায়ক্ৰমেহে বিদ্যালয়সমূহ খুলি দিয়া হ'ব বুলি উল্লেখ কৰে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে আৰু এই মুহূৰ্তত এটা বিগ ব্ৰেকিং নিউজ ৰাজ্যবাসীৰ বাবে এই বাতৰিটো ৰাজ্যৰ প্ৰতিজন ব্যক্তিয়ে জনাটো অত্যন্ত প্ৰয়োজন গতিকে শেষলৈকে চাই থাকিব এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ দেশত কোভিডৰ তৃতীয়টো ঢৌ আৰম্ভ হ'ল নেকি এনে প্ৰশ্নই এতিয়া বহুতোকে চিন্তিত কৰি তুলিছে আৰু এনে সময়তে বিগত কিছুদিন ধৰি দেশক কোভিডত আক্ৰান্ত ৰোগীৰ সংখ্যা 30,000ৰ তলতে আছিল যদিও আজি সেই সংখ্যা বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে অৱশ্য সুখৰ কথাটো এয়াই যে দেশত আজিৰ দিনটোত সক্ৰিয় ৰোগীৰ সংখ্যাও হ্ৰাস পাইছে আৰু এতিয়া বাতৰিটো মন কৰিব যে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে প্ৰকাশ কৰা তথ্য অনুসৰি যোৱা 24 ঘণ্টাত দেশত মুঠ কৰোণাত আক্ৰান্ত হৈছে 31,923জনকৈ লোক আনহাতে যোৱা 24 ঘণ্টাত দেশত 282জন কোভিড আক্ৰান্ত হৈ মৃত্যু ঘটিছে আৰু সেইদৰে দেশত এতিয়ালৈকে মুঠ কৰোণাত মৃত্যুৰ সংখ্যা হৈছে 446,050জনকৈ লোক আৰু দেশত যোৱা 24 ঘণ্টাত সুস্থ হৈ ঘৰলৈ উভতা ৰোগীৰ সংখ্যা হৈছে 31,990জন আৰু ইফালে ভয়ংকৰ খবৰটো হ'ল যে দেশত কৰোণাৰ তৃতীয়টো ঢৌ আৰু ভাইৰাছৰ নতুন ভেৰিয়েণ্টৰ সংক্ৰমণৰ আতংকই উদ্বিগ্নতা বৃদ্ধি কৰি ৰখাৰ মাজতে করোনা পরিস্থিতি কোনো কারণতে উদ্বেগ মুক্ত নহয় বলে ইতিমধ্যে ধারণা করেছে বিশেষজ্ঞসকলে আৰু এই মুহূৰ্তত খুবই এটা গুরুত্বপূর্ণ খবর বায়ু প্রদূষণে প্রতি বছরে প্রায় 70 লাখ লোকর মৃত্যু ঘটায় আৰু এই বিষয়ক লৈ বিশ্ব স্বাস্থ্য সংস্থায় এক নির্দেশনা জারি করেছে বিশ্ব স্বাস্থ্য সংস্থায় এতিয়া বায়ু প্রদূষণক ধূমপান বা অস্বাস্থ্যকৰ আহাৰৰ সমতুল্য বুলি বিবেচনা কৰিছে ইয়াৰ ফলস্বৰূপে বিশ্ব স্বাস্থ্য সংস্থাই নতুন কঠোৰ নিৰ্দেশনা ইতিমধ্যে জাৰি কৰিছে আৰু ইপিনে সংগঠনটোৱে দাবী কৰিছে যে এই লাখ লাখ লোকৰ জীৱন ৰক্ষা কৰিব পাৰে আৰু ইপিনে 22 ছেপ্টেম্বৰত বিশ্ব স্বাস্থ্য সংস্থাই কয় যে বায়ু প্ৰদূষণ এতিয়া মানৱ জীৱনৰ বাবে আটাইতকৈ ডাঙৰ পাৰিপাৰ্শ্বিক ভাবুকি যাৰ ফলত প্ৰতি বছৰে 70 লাখ লোকৰ অকাল মৃত্যু ঘটি আছে আৰু এই ক্ষেত্ৰত বিশ্ব স্বাস্থ্য সংস্থাই প্ৰকাশ কৰিছে নতুন মাননীয় নিৰ্দেশনা সংস্থাটোৰ মতে এই নিৰ্দেশনাৱলীয়ে লাখ লাখ লোকৰ জীৱন ৰক্ষা কৰিব পাৰে
নতুন নির্দেশনাবোৰ অজন নাইট্ৰজেন ডাইঅক্সাইড সালফাৰ ডাইঅক্সাইড আৰু কাৰ্বন মনোক্সাইডকে ধৰি পদাৰ্থবোৰৰ ক্ষেত্ৰত প্ৰযোজ্য। আৰু ইপিনে বাতৰিটো ভালদৰে মন কৰিব যে অৱশ্য সংগঠনটোৱে কয় যে যোৱা 16 বছৰে ধৰি এনে প্ৰমাণ পোৱা গৈছে যে বায়ু প্ৰদূষণে মানৱ স্বাস্থ্যক প্ৰভাৱিত কৰে আৰু এতিয়া দেখা গৈছে বায়ু প্ৰদূষণে মানৱ স্বাস্থ্যৰ ওপৰত আগৰ তুলনাত বহুত বেছি প্ৰভাৱ পেলাইছে। আৰু এই মুহূৰ্তত এটা বিগ ব্ৰেকিং নিউজ আহি পৰিছে, পদত্যাগ কৰিব পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে। এই মুহূৰ্তত এটা ডাঙৰ খবৰ, পশ্চিমবংগৰ মুখ্যমন্ত্ৰী হিচাপে নিৰ্বাচিত হোৱাৰ কেইটামান মাহৰ ভিতৰতে মুখ্যমন্ত্ৰীৰ আসন হেৰুওৱাৰ আশংকা প্ৰকাশ কৰিছে মমতা বেনাৰ্জীয়ে। আৰু ইপিনে দেশৰ পৰৱৰ্তী প্ৰধানমন্ত্ৰীৰ বাবে বিৰোধীৰ শিবিৰত নাম উচ্চাৰণ হৈ থকাৰ সময়তে খোদ মমতা বেনাৰ্জীয়ে এই কথা প্ৰকাশ কৰিছে। আৰু ইপিনে বাতৰিটো মন কৰিব যে ইতিমধ্যে ৰাষ্ট্ৰীয় স্তৰতো বিজেপি বিৰোধী মৰ্চা গঠনৰ বাবে কচুৱা কাৱাজ আৰম্ভ কৰিছে মমতা বেনাৰ্জীয়ে, যি মৰ্চাক মমতাই নেতৃত্ব দিয়াৰো প্ৰসংগ উত্থাপন হৈছে। কিন্তু তেনে সময়তে কিয় পশ্চিমবংগৰ মুখ্যমন্ত্ৰীৰ পৰ্টেৰাৰ কথা প্ৰকাশ কৰিছে মমতা বেনাৰ্জীয়ে? বংগ ৰাজনীতি এৰি পুনৰ ৰাষ্ট্ৰীয় ৰাজনীতিত খোজ দিবলৈকে মমতা বেনাৰ্জীয়ে এই কথা প্ৰকাশ কৰিছে নেকি? নহয়, এক অন্য প্ৰসংগৰ বাবেহে মমতাই এনে মন্তব্য কৰিছে। আৰু ইপিনে মন কৰিব যে যোৱা বিধানসভাৰ নিৰ্বাচনত মমতা বেনাৰ্জীৰ দল তৃণমূল কংগ্ৰেছে বিজেপিক ধূলিচাত কৰি পশ্চিমবংগত পুনৰ ক্ষমতা দখল কৰে আৰু মমতা বেনাৰ্জীয়ে পশ্চিমবংগৰ মুখ্যমন্ত্ৰীৰ পদত পিছবাৰৰ বাবে অধিষ্ঠিত হয়। আৰু ইপিনে বিজেপিৰ বিভিন্ন কূটকৌশলক বুমেৰাং কৰি বিগত পশ্চিমবংগৰ বিধানসভাত মমতা বেনাৰ্জীৰ দলে একক সংখ্যাগরিষ্ঠতা লাভ কৰিবলৈ সক্ষম হয়। 292খন আসনত প্ৰতিদ্বন্দ্বিতা কৰি মমতাৰ দল অৰ্থাৎ তৃণমূলে লাভ কৰে 213খনকৈ আসন। আৰু ইপিনে বাতৰিটো পুনৰ মন কৰিব যে কিন্তু উক্ত নিৰ্বাচনত দুৰ্ভাগ্যজনকভাৱে পৰাস্ত হৈ মমতা বেনাৰ্জী নন্দীগ্ৰাম বিধানসভা সমষ্টিত বিজেপিৰ প্ৰাৰ্থী শুভেন্দু অধিকাৰীয়ে 1737টা ভোটত পৰাস্ত কৰে মমতা বেনাৰ্জীক। আৰু পৰাস্ত হ'লেও তৃণমূল কংগ্ৰেছৰ বিদায়নী দলে মমতা বেনাৰ্জীক বিদায়নী নেত্ৰীৰূপে নিৰ্বাচিত কৰে আৰু তেওঁ তৃতীয়বাৰৰ বাবে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী হয়। আৰু ইপিনে দেশৰ সংবিধান অনুসৰি মুখ্যমন্ত্ৰীৰূপে দায়িত্ব লোৱাৰ 6 মাহৰ ভিতৰত মমতা বেনাৰ্জীয়ে বিধানসভালৈ নিৰ্বাচিত হ'ব লাগিব। আৰু সেয়ে মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে নিজৰ বিধানসভা সমষ্টি ভৱানীপুৰৰ পৰা উপনিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ বাবে প্ৰস্তুতি চলাইছে। উক্ত প্ৰস্তুতিৰ অংশ হিচাপে মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে সমষ্টিটোৰ ভোটাৰৰ মন জয় কৰিবলৈ এই মন্তব্য কৰিছে। আৰু ইপিনে ভৱানীপুৰ সমষ্টিৰ এক বলপুৰৰ এখন ৰাজহুৱা সভাত মমতা বেনাৰ্জীয়ে কয় যে মই উপনিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ আহিছোঁ, অনুগ্ৰহ কৰি মোক ভোট দিয়ক, নহ'লে আপোনালোকে মোক মুখ্যমন্ত্ৰী হিচাপে আৰু নাপাব। বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমানতে অন্ত পেলাইছোঁ। এনেকুৱা নিউজবোৰ নিতৌ পাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব।